নমস্কাৰ মোৰ আখললে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছো। আজি আপোনালোকৰ ওচৰলে তেল নিদিয়াকৈ বনোৱা এটা পৰ্ক ৰেচিপি লৈ আহিছো আৰু এই পৰ্ক ৰেচিপিবিধ খাবলৈ সোৱাদ লগাৰ লগতে বনাবলৈও একেবাৰে সহজ। গতিকে দেৰি নকৰি এটা ৰেচিপিটোলৈ আগবাঢ়ো বলকচোন। পৰ্ক ৰেচিপিবিধ বনাবলৈ এয়া লৈছো অলপ পৰ্ক, এয়া আধা কেজিতকৈ অলপ বেছি আছে। এইখিনি ভালকৈ ধুই লৈছো আৰু লগত লৈছো এয়া কাটি লোৱা 4টা পিয়াজ আৰু আদা নহৰু পেষ্ট অলপ সৰহকৈ, 2টা কেঁচা জলকীয়া আৰু এটা পকা জলকীয়া। জ্বলা যিমান খোৱা হয় সেই অনুসৰি জলকীয়াটো ব্যৱহাৰ কৰিলে হয়। আৰু লগত লৈছো এয়া কাটি লোৱা 2টা বিলাহীৰ গুটিখিনি আঁতৰাই লৈছো আৰু এয়া এটা কাটি লোৱা আলু। মই এটা আলু ব্যৱহাৰ কৰিছো, আপোনালোকে পাৰিলে আলুটো নিদিব, তেতিয়া পৰ্কৰ টেষ্টটো আৰু বেছি ভাল হয়। আৰু মছলাৰ ভিতৰত লৈছো এয়া জিৰা গুড়ি, জিৰাখিনি ঘৰতে গুড়ি কৰি লোৱা হয়। আৰু লৈছো এয়া অলপ ধনিয়া গুড়ি আৰু এইখিনি মিট মছলা আৰু এয়া হালধি। এইখিনিয়ে মছলা ব্যৱহাৰ কৰিম আৰু নকৰোঁ। এতিয়া গেছত কেৰাহী এটা বহাই দিছো আৰু কেৰাহীটো গৰম হৈ অহাত ফ্লেমটো ল' কৰি এয়া চৰ্বি কেইপিচমান দি দিছো। যিহেতু তেল ব্যৱহাৰ নকৰোঁ, ইয়াত একেবাৰে মিঠাতেল ব্যৱহাৰ নকৰোঁ, পৰ্কৰ চৰ্বিখিনি গলি পেলাই যিখিনি তেল ওলাব তাতেই মই বনাম, এয়া সেইকাৰণে দি দিছো। এয়া দেখিছেনে চৰ্বিখিনি গলি পেলাই তেল ওলাই আহিবলৈ আৰম্ভ কৰিছে। এই ধৰণেৰে অলপ তেল ওলাই অহাৰ পিছতে বাকী মাংসখিনি দি দিম। এয়া বাকী মাংসখিনি দি দিলোঁ। যদি বনাওঁতে তেল ব্যৱহাৰ নকৰোঁ তেনেহ'লে মাংসখিনি আনোতে অকণমান চৰ্বি থকা মাংস আনিব লাগিব। এতিয়া মাংসখিনি ভালকৈ লৰাই দিছোঁ আৰু মাংসখিনি লৰাই হোৱাত এতিয়া দিম এয়া জোখমতে নিমখখিনি দি পেলাই এতিয়া ভালকৈ লৰাই দিছোঁ আৰু ফ্লেমটো ল' টু মিডিয়ামত ৰাখিলে হয়। এতিয়া মাংসখিনি ভালকৈ লৰাই দিম আৰু লৰাই হ'লে ঢাকোন লগাই অকণমান ল' টু মিডিয়াম ফ্লেমত সিজিবলৈ দিম, যাতে ইয়াৰ পৰা আৰু অলপ তেল ওলায়। এয়া ঢাকোন লগাই দিলোঁ অলপ সময়ৰ কাৰণে, 2 মিনিটমানৰ কাৰণে। এয়া 2 মিনিটমানৰ পিছত ঢাকোন উদঙাই লৈছোঁ। এয়া দেখিছেনে মাংসখিনিৰ পৰা তেল ওলাই আহিছে, অকণমান বাৰু পানীও ওলাইছে কিন্তু লগতে তেলো ওলাইছে বহুতখিনি। এইখিনি তেলতে মাংসখিনি বনাব লাগিব আৰু এইখিনি দেখিবলৈ বইল নিচিনা লাগিছে যদিও এইটো বইল ৰেচিপি একেবাৰে নহয়। এতিয়া এইখিনি লৰাই হৈ গ'ল আৰু অকণমান তেলখিনি উলিয়াই লৈছোঁ কেৰাহীটোত। এতিয়া ইয়াত দিম কাটি থোৱা বিলাহীখিনি। এয়া কাটি থোৱা 2টা বিলাহী দি দিলোঁ আৰু এতিয়া বিলাহীখিনি ভালকৈ লৰাই দিম মাংসখিনিৰ লগতে। আৰু এতিয়া মই ফ্লেমটো মিডিয়ামত ৰাখিছোঁ। এয়া অকণমান বিলাহীখিনি ভাজি হোৱাত এতিয়া দিম কাটি থোৱা পিঁয়াজখিনি। এয়া 4টা কাটি থোৱা পিঁয়াজ দিছোঁ আৰু পিঁয়াজখিনিৰ লগতে এয়া আদা নহৰু পেষ্টখিনিও দি দিছোঁ। আদা নহৰু পেষ্ট অকণমান সৰহকৈ দিছোঁ। লগতে এয়া জলকীয়া, 2টা কেঁচা জলকীয়া আৰু এটা পকা জলকীয়া দিছোঁ। এতিয়া আটাইখিনি ভালকৈ লৰাই দিম। এয়া গোটেইখিনি ধুনীয়াকৈ মিহলাই পেলাই লৰাব লাগিব। এই পৰ্কৰ ৰেচিপিবিধ খাবলৈ বহুত সোৱাদ লগা হয় আৰু বনাবলৈ একেবাৰে সহজ। এতিয়া লৰাই হোৱাত ঢাকোন লগাই দিম 2-3 মিনিটমান সময় সিজিবলৈ। আৰু এয়া অকণমান পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ। খুব ধুনীয়াকৈ মাংসখিনি সিজি আছে আৰু এতিয়া ইয়াত দিব লাগিব মছলাখিনি। এয়া যিখিনি মছলা আগতীয়াকৈ গোটাই ৰাখিছিলোঁ এয়া গোটেইখিনি এতিয়া ইয়াত দি দিম। ইয়াত অকল এইখিনি মছলাই ব্যৱহাৰ কৰিম আৰু একো মছলা নিদিওঁ। এতিয়া ভালকৈ লৰাই দিছোঁ গোটেই মছলাখিনি যাতে মাংসখিনিৰ লগত মিহলি হৈ যায় আৰু দেখিবলৈ কিমান টেষ্টি হৈছে চাওকচোন। এতিয়া ঢাকোন লগাই দিলোঁ সিজিবলৈ। পুনৰ অলপ পিছত এয়া ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ আৰু খুব ধুনীয়া এটা ৰং হৈ আহিছে মাংসখিনিৰ। আৰু এটা কথা, মাংসখিনি প্ৰথমতে কেৰাহীত মই ফ্ৰাই কৰি ল'ম, তাৰপিছত কুকাৰত 2-3টামান চিটি দি দিম। এতিয়া ইয়াত কাটি থোৱা আলুখিনি যোগ কৰি দিছোঁ। আপোনালোকে পাৰিলে আলুটো স্কিপ কৰিব, আলুটো নিদিলে পৰ্কৰ টেষ্টটো আৰু বেছি ভাল লগা হয়। এতিয়া আটাইখিনি ভালকৈ লৰাই দি আকৌ ঢাকোন লগাই মিডিয়াম ফ্লেমত সিজিবলৈ দিম। পুনৰ অলপ পিছত এয়া ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ আৰু দেখিছেনে মাংসখিনি খুব ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে। এতিয়া এইখিনি মই কুকাৰত ভৰাই ল'ম। এয়া এতিয়া মাংসখিনি লগে লগে কুকাৰত দি দিছোঁ। আপোনালোকে কুকাৰতো মাংসখিনি ফ্ৰাই কৰিব পাৰে যদি সুবিধা হয়। এতিয়া কুকাৰত মাংসখিনি ভৰাই হোৱাত গ্ৰেভিৰ কাৰণে এয়া কম পৰিমাণে পানী দিছোঁ আৰু এয়া কুকাৰৰ ঢাকনিখন লগাই দিলোঁ আৰু এতিয়া এয়া গেছত বহাই দি 4টামান চিটি দি ল'ম। আৰু পানীখিনি দিওঁতে জোখমতে দিব, বেছিকৈ নিদিব, অকল গ্ৰেভিৰ জোখেৰে পানীটো দিলেই হ'ল। 4টামান চিটি অহাৰ পিছত গেছটো ৰিলিজ হ'বলৈ দি পেলাই মাংসখিনি উলিয়াই ল'ম।
যদি অকণমান পানী পানী হৈ থাকে তেনেহ'লে আকৌ এবাৰ হাই ফ্লেমত 2-3 মিনিট উতলাই দিম, নহ'লে কুকাৰৰ পৰা মাংসখিনি উলিয়াই ল'ম। আৰু এয়া মই যিমানখিনি পানী দিছিলোঁ খুব ধুনীয়াকৈ গ্ৰেভিৰ জোখাৰে হৈ গৈছে। মই বেলেগকৈ আৰু উতলাব লগা নহ'লে। যদি আপোনালোকৰ অকণমান পানী পানী হৈ থাকে তেনেহ'লে হাই ফ্লেমত 2-3 মিনিট সময় উতলাই দিলেই হ'ল। এতিয়া মাংসখিনি বেলেগকৈ উলিয়াই লৈছোঁ। আৰু এয়া চাওকচোন আমাৰ পৰ্ক গ্ৰেভিখিনি খাবলৈ ৰেডি হৈ গ'ল। ইমান ধুনীয়া হৈছে দেখিবলৈ নহয়নে? এই ধৰণেৰে তেল নিদিয়াকৈ বনালেও পৰ্কৰ গ্ৰেভিখন খাবলৈ বিৰাটেই সোৱাদ লগা হয়। এইটোৱে আছিল আজিৰ ৰেচিপি। আপোনালোকৰ কেনেকুৱা লাগিলে জনাবচোন। আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটোত নতুন তেনে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ' ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।